মৰমৰ ছাত্ৰ ছাত্ৰীসকল আশা কৰোঁ তোমালোকে ভালে আছা ইতিমধ্যে মই তোমালোকক মিলন কবিতাটোৰ এটা ভিডিঅ' আগবঢ়াইছিলোঁ তাত মই কবি পৰিচয় বা কবিগৰাকীৰ ব্যক্তিগত জীৱনৰ কিছু কথা তোমালোকক জনাইছিলোঁ তোমালোকে নিশ্চয় সেইখিনি শুনিছা আজি মই মূল কবিতাটোৰ আলোচনা আগবঢ়াম বুলি ভাবিছোঁ নলিনীবালা দেৱীৰ ৰহস্যবাদী কবি হিচাপে অসমীয়া সাহিত্যত পৰিচিত ৰহস্যবাদ কি সেই সম্পৰ্কে মই আগৰ বিশ্বখনিকৰ নামৰ কবিতাৰ ভিডিঅ'টোত জনাইছিলোঁৱেই ৰহস্যবাদ হৈছে এক ধৰণৰ ঐশ্বৰিক সত্তাৰ অনুভূতি যি সাহিত্যত প্ৰতিফলন ঘটে প্ৰকৃততে ৰহস্যবাদ বা মিষ্টিছ জিম্মৰ আলোচনা ভাৰতীয় সাহিত্যত নতুন কথা নহয় কিয়নো ভাৰতীয় সাহিত্যত বেদ বেদান্ত আদিত ৰহস্যবাদ বাছ্যৰ চিন্তাৰ প্ৰতিফলন বহু পূৰ্বৰ পৰাই ঘটিছে ৰোমাণ্টিক সাহিত্যৰ হাত ধৰি যি ৰহস্যবাদে অসমীয়া সাহিত্যত প্ৰৱেশ কৰিলে সেই ঐশ্বৰিক চিন্তা ভাৱনা মাথো ব্যক্তিনিষ্ঠ সাহিত্যত প্ৰকাশ পোৱাৰ কাৰণে সি অতীন্দ্ৰীয়বাদ বা ৰহস্যবাদ নাম পাইছে এনেধৰণৰ ঐশ্বৰিক চিন্তা ভাৱনাৰ চৰ্চা পূৰ্বৰে পৰাই ভাৰতীয় সাহিত্যত ঘটি অহা দেখা গৈছে কবিয়ে এক সু সংস্কৃতিসম্পন্ন পৰিয়ালত জন্মগ্ৰহণ কৰা সূত্ৰে তেনে এক পৰিৱেশৰ পৰাই দেখা পাই অহা কাৰণে তেওঁৰ জীৱনলৈ অহা নানা ধুমুহাকো তেওঁ নেওচি তেওঁৰ অসীম ধৈৰ্যৰ পৰিচয় দিছে ব্যক্তিগত জীৱনৰ সুখ সন্তাপক তেওঁ কেনেদৰে এক আধ্যাত্মিক শক্তিলৈ ৰূপান্তৰ কৰি ৰূপান্তৰিত কৰিছে মিলন কবিতাটিত তাৰে প্ৰতিফলন দেখা যায় মিলন শব্দটোৰ অৰ্থ হৈছে সংযোগ কবিৰ সংযোগ ঘটিছে ঈশ্বৰৰ সতে ঈশ্বৰীয় চিন্তাৰ সতে আমি মূল কবিতাটোলৈ আহোঁ কোনে কয় নেদেখি তোমাক মৰতৰ মানৱ লোকত তুমি চিৰগোপন দেশৰ আছামৰ নিজান কোনত মানুহে কোৱা শুনা যায় যে ঈশ্বৰক মৰতৰ মানৱ লোকত দেখা নাপায় মানুহে ঈশ্বৰক সু শৰীৰে দেখা নাপায় ঈশ্বৰ হৈছে উপলব্ধিৰ বস্তু প্ৰজ্ঞাৰ বস্তু কিন্তু কবিয়ে ক'ব খুজিছে যে মানুহে যদিও ঈশ্বৰ দেখা নাপায় বুলি কয় কবিয়ে কিন্তু নিজৰ অন্তৰাত্মাতে বা নিজৰ হৃদয়ৰ গোপন কোণতে ঈশ্বৰৰ অস্তিত্ব অনুভৱ কৰিছে বা ঈশ্বৰক লাভ কৰিছে কবিৰ হৃদয়তে ঈশ্বৰ আছে আৰু তেওঁ ঈশ্বৰক দেখা পাইছে সপোন পাৰ তুমি প্ৰভু মোৰ আৰাধ্য কৰম মানাসৰ তিৰে তিৰে নিতি আহি দিয়া দৰ্শন সপোন হৈছে মানুহৰ জীৱনৰ এক আধিদৈৱিক সত্য জীৱনত নোপোৱাখিনি হয়তো জীৱনৰ যিখিনি নোপোৱাৰ বেদনা অন্তৰত মানুহৰ পোত খাই থাকে সেইখিনিয়ে যেন সপোনৰ অচেতন অৱস্থাত আহি ধৰা দিয়েহি কবিৰো সপোনত আহি পেলাই ধৰা দিছে পৰমজনেহে পৰম আৰাধ্য ঈশ্বৰে আৰু সেই দৰ্শন এদিনীয়া নহয় নিতৌ ঘটিছে সেইকাৰণে কৈছে যে মানসৰ তীৰে তীৰে তেওঁ আহি নীতিয়ে দৰ্শন দিছে এয়া যেন নিত্য নৈমিত্তিক ঘটনা কবিৰ এই মিলন কোনো বিশেষ ব্যক্তিৰ সৈতে নহয় ঈশ্বৰ পুৰুষৰ সৈতে পৰম ঈশ্বৰৰ সৈতে আচলতে মানুহে এক ধৰণৰ ভ্ৰমত থাকে মানুহৰ এই জীৱন যে দুদিনীয়া আৰু এদিন মানুহে ঈশ্বৰৰ সৈতেই মিলি যাব লাগিব আমি যি শৰীৰ ধ ধাৰণ কৰোঁ সেই শৰীৰ দুদিনীয়া এদিন এই শৰীৰ এৰি থৈ আমি আকৌ আত্মাতেই বিলীন হ'বলগীয়া হয় কবিয়ে এই সত্যক উপলব্ধি কৰিছে তেওঁৰ জীৱনত আত্মীয়সকলৰ যি বিচ্ছেদ তেওঁ দেখিলে তাৰ দ্বাৰাই তেওঁ বুজি পালে যে মানুহে মায়া নামৰ ভ্ৰমণ লিপ্ত হৈ থকাতকৈ পৰম ঈশ্বৰৰ সন্ধান লাভ কৰাতহে মানুহৰ প্ৰজ্ঞাৰ পৰিচয় আৰু সেয়েহে কবিয়ে ঈশ্বৰক উপলব্ধি কৰিছে নিজৰ অন্তৰত আৰু তাৰ জৰিয়তে তেওঁ সেই তেওঁ প্ৰজ্ঞাৰ পৰিচয় দিছে নিশাহে নিশাহে জালি লৈ জোনাকীৰ উজ্জ্বল দীপালী আকাশৰ তৰাৰ শাৰীয়ে গাই নিতে মংগল উৰুলি নিশাৰ জোনাকীৰ উজ্জ্বল জিলমিল পোহৰ বা আকাশৰ তৰাৰ শাৰীয়ে যেন কবিৰ এই ঐশ্বৰিক মিলনত মংগল উৰুলিহে পৰিৱেশন কৰিছে কবি এই প্ৰাকৃতিক শোভাৰ মাজতো সেই ভগৱৎ প্ৰীতি অতি গভীৰ হৈ পৰিছে গধূলিৰ ম্লান এন্ধাৰত ধ্যানৰ সপোন পাৰত তোমাৰ লগত মোৰ নিতে দেখা আকৌ সুৰত গধূলি ধ্যান উপাসনা কৰা সকলো ঈশ্বৰ চিন্তা কৰা মানুহৰ কাৰণে এটা সাধাৰণ কথা গধূলিৰ ম্লান এন্ধাৰত কবিয়েও ধ্যানম্ন অৱস্থাত পুনৰ পৰমজনৰ পৰম ঈশ্বৰৰ সাক্ষাৎ লাভ কৰিছে সেই সময়তো কবিয়ে ঈশ্বৰ পুৰুষে আহি কবিক সাক্ষাৎ কৰিছে বা কবিক দেখা দিছেহি বা কবিয়ে তেওঁৰ আৰাধ্যজনক পুনৰ গধূলিৰ ধ্যানমগ্ন অৱস্থাতো পৰমজনক দেখা পাইছে যেতিয়া দুভাগ নিশা সাৰহীন নিশুতি জগত টোপনিত লালকাল অচেতন সপোন মহত গধূলি পাৰ হৈ নিশা আহিল আৰু নিশা দুভাগত যেতিয়া গোটেই পৃথিৱী সাৰহীন হৈ নিতাল মাৰিছে সকলো টোপনিত অচেতন সেই সময়তো কবিৰ কিন্তু টোপনি অহা নাই তেওঁ কৈছে নিৰল পাতিত দেহ ভাগৰুৱা তন্দ্ৰাৰ কোলাত সেইটো তোমাৰে দেখা মানসৰ কল্প কান কাননত কবিয়েও এক কৰ্মব্যস্ত দিনৰ অন্ত পেলাই পাতিত নিজৰ ভাগৰুৱা দেহ এৰি দিছে কিন্তু তেওঁৰ টোপনি অহা নাই পুনৰ তেওঁৰ দেখা হৈছে পৰমজনৰ সতে বা পৰমাত্মাৰ সতে পৰম ঈশ্বৰৰ সতে মানসৰ কল্প কান কাননতো কবিৰ পুনৰ ঈশ্বৰৰ সতে দেখা হৈছে গভীৰ নিশাত ধ্যানম্ন অৱস্থাতেই নহয় গভীৰ নিশা পাতিত বাগৰাৰ পাছতো কবিৰ চিন্তা চেতনা অধিকাৰ কৰি থৈছে পৰমজনেহে পৰম ঈশ্বৰৰেই সন্ধান কবিয়ে লাভ কৰিছে যাৰ মাজত কবিয়ে পৰম শান্তি বিচাৰি পাইছে উশাহ আহে জালিলৈ উশাহ আহে সোণালী সাজেৰে গাঁঠিলৈ নিয়ৰৰ মালা প্ৰকৃতিও নীৰৱ তেতিয়া প্ৰকৃতিও তেনেই নিৰলা নিশা পাৰ হৈ গ'ল উশাহ আহিল সূৰ্যই প্ৰথম শেঙুলী কুৰণ গোটেই পৃথিৱীত সিঁচি দি পৃথিৱী উজ্বলাই তুলিলে দুবৰীৰ বনত নিশাৰ নিয়ৰৰ মুকুতাবোৰ সিঁচৰিত হৈ আছে কিন্তু কবিয়ে সেই নিয়ৰৰ মুকুতাৰ মাজতো এক ঐশ্বৰিক উপলব্ধি অনুভৱ কৰিছে তেওঁ ক'ব বিচাৰিছে যেন সেই নিয়ৰৰ মালালৈ তেওঁৰ পৰমজনেহে আহি তেওঁৰ কাষত থিয় হৈছেহি পক্ষীৰ কাকলিয়ে গোটেই পৃথিৱীখনক টোপনিৰ পৰা জগায় কিন্তু কবিয়ে তাৰ পূৰ্বেই যেন তেওঁৰ পৰমজনৰ সতে প্ৰিয়জনৰ সতে সাক্ষাৎ ঘটে সাক্ষাৎ লাভ কৰে প্ৰকৃতিৰ সেই নিৰল ক্ষণটো কবিয়ে ঈশ্বৰৰ উপলব্ধি কৰিছে পুৱতিৰ শুভ লগনত অৰুণৰ ৰঙা পোহৰত তোমাৰ লগত মোৰ অনন্ত মিলন নিদিয়ে দেখা শেৱালী বনত তেনে শুভলগনত পুৱতিৰ নিৰল ক্ষণত কবিৰ পুনৰ পৰমজনৰ সৈতে যি সাক্ষাৎ ঘটিল সেই সাক্ষাৎক কবিয়ে অনন্ত মিলন বুলি ক'ব খুজিছে কিয়নো এই মিলন অন্তহীন এই মিলনৰ কোনো অন্ত নাই কবিৰ ব্যক্তিগত জীৱনত তেওঁৰ স্বামীৰ সৈতে মিলন বা তেওঁৰ সন্তান সকলোৱে এদিন তেওঁক এৰি থৈ গুচি গ'ল সেই মিলন বি বিৰহত পৰিণত হ'ল বিচ্ছেদত পৰিণত হ'ল কিন্তু ঈশ্বৰৰ চিন্তাৰে কবিয়ে এই যি সাক্ষাৎ লাভ কৰিছে পৰমজনৰ এই মিলনত কোনো বিচ্ছেদ নাই কোনো বিৰহ নাই এই মিলনৰ পৰা কবিক কোনেও নিৰস্ত কৰিব নোৱাৰে সেয়েহে কবিক ইয়াতে প্ৰজ্ঞাবান বুলি ক'বলৈ বিচৰা হৈছে ঈশ্বৰ মৰত লোকত মানুহে নাপায় কিন্তু প্ৰজ্ঞাবানজনে নিজৰ হৃদয়তেই ঈশ্বৰ উপলব্ধি কৰিব পাৰে নলিনীবালা দেৱীয়েও নিজৰ হৃদয়তে ঈশ্বৰৰ উপলব্ধিৰ জৰিয়তে এক প্ৰজ্ঞা প্ৰজ্ঞাৰ পৰিচয় দাঙি ধৰিছে এইখিনিয়ে হৈছে কবিতাটোৰ পংক্তিসমূহৰ মাজেৰে প্ৰকাশ পোৱা কবিৰ অনুভূতি প্ৰকৃততে কবিতাটোৰ মাজেৰে কবিৰ এই আত্মদৰ্শনৰ বা কবিয়ে এক গভীৰ আত্মদৃষ্টিৰে ঈশ্বৰ দৰ্শন কৰিছে নিজৰ হৃদয়তে আৰু তাকেই কবিতাৰ প্ৰতিটো শাৰীতেই প্ৰতিটো পংক্তিতেই কবিয়ে বৰ্ণনা কৰিছে কবিতাটোৰ মূল কথাখিনি আমি লিখি পেলালে এনেকুৱা ধৰণৰ হ'ব যে ভগৱৎপ্ৰেমী কবি নলিনীৱালা দেৱীয়ে সপোনে শচীতে পৰম আৰাধ্যজনৰ অস্তিত্ব অনুভৱ কৰিছে এক পৰম সত্তাৰ সন্ধান লাভ কৰিছে তেওঁৰ চাৰিওফালৰ জগতখনত সপোনে দি থাকে কবিয়ে পৰমজনৰ অস্তিত্বকে নিজৰ মাজত অনুভৱ কৰিছে নিশাৰ জোনাকী পোহৰেই হওক নাইবা গধূলিৰ তৰাভৰা আকাশেই আকাশৰ সৌন্দৰ্যৰ মাজতেই হওক এই সকলোবিলাকে কবিৰ ভগৱত প্ৰীতিৰ ধাৰণা গভীৰ কৰি তোলা দেখা গৈছে পুৱা সূৰ্য সূৰ্য উদয় হোৱাৰ সময়ত বা পুৱতি নিৰ নিৰল লগতেই হওক বা গভীৰ নিদ্ৰাত পৰি অচেতন সপোন মোহত আৱদ্ধ হৈ থকা অৱস্থাতে হওক সকলো সময়তে কবিয়ে পৰমজনৰ সাক্ষাৎ লাভ কৰিছে এয়া হয়তো কবিৰ জীৱনৰ ব্যক্তি কবিৰ ব্যক্তিগত জীৱনত পোৱা বিৰহ বা বিচ্ছেদৰেই ফল কিয়নো মানুহৰ পৃথিৱীত মানুহ দুদিনীয়া আৰু এদিন আমি সকলো পৰমজনৰ ওচৰলৈ যাব লাগিব কবিৰ জীৱনলৈও অহা তেওঁৰ আত্মীয় পৰিজনসকল এদিন আঁতৰি গৈছিল সেয়েহে কবিয়ে অনুভৱ কৰিছে বা উপলব্ধি কৰিছে যে মানুহৰ প্ৰকৃত ঘৰ বা প্ৰকৃত ঠাই আচলতে ঈশ্বৰৰ ওচৰতহে সেয়েহে ঈশ্বৰৰ ওচৰত আত্মসমৰ্পণ কৰি কবিয়ে নিজৰ জীৱনৰ সুখ সন্তাপক বা বিচ্ছেদ বিৰহক এক শক্তিলৈ ৰূপান্তৰিত কৰিছে কবি দিশহাৰা হোৱা নাই বিভ্ৰান্ত হোৱা নাই তেওঁৰ জীৱনত যি দুখ সন্তাপ আহিল তাকে লৈ তেওঁ পৰমজনৰ সন্ধানতহে নামি পৰিল পৰমজনক লাভ কৰি তেওঁ পৰম শান্তি লাভ কৰিলে আৰু যাৰ জৰিয়তে জীৱনক এক উন্নত স্তৰলৈ কবিয়ে লৈ গ'ল সেয়েহে জীৱনৰ প্ৰতিটো ক্ষণতে প্ৰতিটো পলতে ভিন ভিন ধৰণে কবিয়ে পৰমজনৰ অস্তিত্ব অনুভৱ কৰিছে আৰু ইয়াকে তেওঁ ঈশ্বৰৰ সৈতে অন্তহীন মিলন বুলি কৈছে যি মিলনৰ কোনো অন্ত নাই যি মিলনত কোনো বিচ্ছেদ বা বিৰহ নাই এইদৰে কবিয়ে তেওঁৰ ভগৱত প্ৰীতিৰ উপলব্ধি নাইবা তেওঁৰ আধ্যাত্মিক প্ৰীতি ইয়াত প্ৰকাশ কৰিছে আশা কৰোঁ কবিতাটো তোমালোকে বুজি পাবলৈ সক্ষম হ'বা ইয়াৰ পিছৰ ভিডিঅ'টোত মই কবিতাটোৰ চমু প্ৰশ্ন বা বাট ভিত্তিক প্ৰশ্নখিনি বা ওপৰঞীৰ প্ৰশ্নখিনি আলোচনা আগবঢ়াম